প্ৰিয় দৰ্শক এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম ইলেকশ্যনত সেকেন্ড পুলিং অফিচাৰৰ দায়িত্ব কি ইয়াৰ বিষয়ে পুংখানুপুংখকৈ জনাবলৈ চেষ্টা কৰিম মই এই ভিডিঅ'টি বনাবলৈ সহায় লৈছোঁ প্ৰিসাইডিং অফিচাৰ হেণ্ডবুক তাত লিখা আছে সেকেন্ড পুলিং অফিচাৰৰ দায়িত্বৰ বিষয়ে মই পঢ়ি যাম আৰু আপোনালোকক ব্যাখ্যা কৰিবলৈ চেষ্টা কৰি যাম সেকেন্ড পুলিং অফিচাৰ The second polling officer will be in charge of indelible ink. Second polling officer লগত indelible ink to থাকিবই লাগে প্ৰেক্টিক্যালি কিছু ক্ষেত্ৰত দেখা যায় যে সেই দায়িত্বটো indelible ink to থাৰ্ড পুলিঙক দি দিয়া যায় কাৰণ সেকেন্ড পুলিঙৰ হাতত যথেষ্ট প্ৰেছাৰ থাকে বহুত কাম থাকে সেইবাবে থাৰ্ড পুলিঙক দিয়া হয় গতিকে কিন্তু ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া মতে সেকেন্ড পুলিং অফিচাৰেহে ইনডেলিবল ইংকৰ মালিক হ'ব মানে তেওঁৰ হাততে হেতু থাকিব হেতু আপোনালোকে হয়তো নিজৰ সুবিধাৰ মতে গ্ৰাউণ্ডত গৈ মিলাই ল'ব পাৰে কিন্তু ইলেকশ্যন কমিশ্যনৰ মতে সেকেন্ড পুলিঙে হে দায়িত্বত থাকিব After the elector has been identified the first polling officer, the second polling officer will inspect the elector's left hand index finger to see that it does not bear any sign or trace of indelible ink and then put a mark with the indelible ink on the voter's left hand index finger. তাৰ পিছত কৈছে যেতিয়া ফাৰ্ষ্ট পুলিং অফিচাৰে কোনো এজন ভোটাৰক আইডেন্টিফাই কৰিব চিনাক্ত কৰিব তেতিয়া সেকেন্ড পুলিং অফিচাৰে সেকেন্ড পুলিং অফিচাৰৰ কাষতটো তেওঁ গুচি আহিব মেলে হওক ফিমেলে হওক তেতিয়া সেই ইলেক্টৰজনৰ লেফ্ট হেণ্ড ইণ্ডেক্স ফিংগাৰটো চাব যে তাত কোনো ধৰণৰ সাইন মানে আগত ভোট দিয়া সাইন বা কিবা মাৰ্ক আছে নেকি ইনডেলিবল ইংকৰ আৰু যদি নাই তেতিয়াহ'লে তেওঁ তাত চিয়াহী লগাই দিব লেফ্ট হেণ্ড ইণ্ডেক্স ফিংগাৰ মনত থ'ব right hand on nedibo left hand index finger the indelible ink will be applied on voter's left hand index finger as a line with the help of brush to be supplied from the top end of the nail to the bottom of the first joint of the left index finger as shown in the diagram below to vote jitu siahi logabo apnaloke indelible ink এই ইংটো লগাওঁতে অলপ সাৱধান হ'ব তো এইটো ধৰণে লগাব দিছে কিছুমানে গোটেই দীঘলকৈ লগাই দিয়ে ইমান দীঘলকৈ লগাৰ প্ৰয়োজন নাই ইয়াত যেনেকৈ দেখা দি আছে ছবিত এনেকুৱাকৈহে লগাব ইয়াত দেখিলে এনেকুৱাকৈ লগাব ইমানে লগাব আৰু এটা কথা যেতিয়াই আপোনালোকে ইলেক্টৰ পুৰুষেই হওক মহিলাই হওক থাৰ্ড জেণ্ডাৰে হওক তেওঁলোকৰ লেফ্ট হেণ্ড ইণ্ডেক্স ফিংগাৰত যেতিয়া ইনডেলিবল ইংকটো লগাব তেতিয়া যাতে আপোনালোকে তেওঁলোকৰ হাত ধৰি নলয় কিছুমান ক্ষেত্ৰত দেখা যায় যে কিছুমান মানুহ বহুত সেনচিটিভ থাকে পুৰুষসকল খুব কম কিন্তু তথাপিও ক'ব নোৱাৰি মহিলা আপুনি একেবাৰে টাচ নকৰিব গুড টাচ বেড টাচ বুলি বহুত কথা থাকে সেইবাবে আপোনালোকে টাচে নকৰিব ক'ব যে ইয়াতে ভালকৈ টান কৰি এনেকৈ থৈ দিয়ক তেনেকৈ কৰিব ইয়াৰ বাহিৰে the second polling officer will also be in charge of the register of voters in form 17A তাৰ পিছত আৰু এটা অতিকৈ গুৰুত্বপূৰ্ণ দায়িত্ব সেকেন্ড পুলিঙৰ হ'ব হেয়া হৈছে তেওঁৰ হাতত ৰেজিষ্টাৰ অফ ভোটাৰ্ছ যাক আমি ফৰ্ম 17A বুলি কওঁ সেইটো তেওঁৰ হাতত থাকিব তাত তেওঁ বিভিন্ন ধৰণৰ তথ্য ভৰাব He will be responsible for maintaining in that register the proper account of electors whose identity has been established and who vote at the polling station. তো যিজন ব্যক্তি ফাৰ্ষ্ট পুলিঙে পঠাই দিব আইডেণ্টিফাই কৰি তেওঁৰ বিষয়ে তেওঁ সেই ৰেজিষ্টাৰত 17A হেতু ভৰাব The serial number and not the name of the elector as given in the marked copy of the electoral roll should be noted in column 2 of the Register of Voters Form 17A. Form 17A এৰ column 2ত যিটো serial number থাকিব হেতু তেওঁ ভৰাব নামটো নভৰাব মানে কিবাৰ ইলেক্টৰৰ নামটো নভৰাই অকল
চিৰিয়েল নাম্বাৰটোহে ভৰাব হি উইল অবটেইন দ্য ছিগনেচাৰ তাৰপিছত তেওঁ সেই ইলেক্টৰজনৰ ছিগনেচাৰ ল'ব বা থাম ইম্প্ৰেশ্যন ল'ব of each elector in that register before the elector is allowed to vote. ভোট দিয়াৰ আগত এইকেইটা কাৰ্য কিন্তু তেওঁ কৰাব লাগিব একেবাৰে নেপাহৰিব এইটো নকৰাকৈ যদি ভোট দিয়ে তেওঁ পুনৰ আহি ভোট দিবলৈ বিচাৰিব সেইটো মাৰাত্মক কাম একেবাৰে নকৰিব দ্য ছেকেণ্ড পুলিং অফিচাৰ উইল অলছ' ইছ্যু এ ভোটাৰ শ্লিপ তাৰপিছত ছেকেণ্ড পুলিং অফিচাৰে ইছ্যু এটা মানে ভোটাৰ শ্লিপো এটা ইছ্যু কৰিব প্ৰত্যেক ইলেক্টৰক after he has entered his electors particular in the register of voters in accordance with the procedure described in chapter 4 আৰু ৰেজিষ্টাৰ অফ ভোটাৰ্ছত সকলো তথ্য কোনো এজন ইলেক্টৰ ভৰোৱাৰ পিছতহে তেওঁ ভোটাৰ শ্লিপটো ইছ্যু কৰিব নহ'লে নকৰিব মানে নহ'লে কৰিব নালাগে it should be ensured that sufficient time has elapsed after the indelible ink mark was put so that the mark dries up by the time the elector leaves the polling station. এইটো কথাও ছেকেণ্ড পুলিং অফিচাৰে মনত থ'ব যে ইনডেলিবল ইংক লগোৱা অলপমান টাইম পাৰ হৈ গৈছে নহ'লে যদি ফ্ৰেছ হৈ থাকে হয়তো সেইটো মোহাৰ খাই যাব পাৰে সেইবাবে কাৰণ মোহাৰ খাই গ'লে তেওঁ ভোট দিয়া নাই বুলি পুনৰ উৎপাত কৰিব পাৰে কিছুমানে ক'ব পাৰে খুব কমেই থাকে তেনেকুৱা হ'ব পাৰে সেইবাবে সেই কাৰ্যটো মানে চাব আৰু কৰিব আৰু যেতিয়ালৈ তেওঁ পলিং ষ্টেচনৰ পৰা মানে আঁতৰি যায় তেতিয়ালৈ যাতে সেই মাৰ্কটো আৰু মোহাৰিব নোৱাৰা হয় সেইটো মনত থ'ব For this purpose, only after the mark of indelible ink is applied, signature/thumb impression may be obtained in the register of voters. আৰু সেইবাবে only after the mark of indelible ink is applied. Indelible ink যিটো চিয়াহী সেইটো লগোৱাৰ পিছতহে চিগনেচাৰ বা থাম ইম্প্ৰেশ্যন ল'ব ৰেজিষ্টাৰ অফ ভোটাৰ্ছত কোনো এজন ইলেক্টৰ বা ভোটাৰৰ পৰা আৰু কৈছে If an elector refuses to put his signature or thumb impression on the register of voters, he shall not be permitted to vote and an entry refused to vote will be made in the remarks column of the register of voters. যদি কোনো এজন ভোটাৰে কয় মানে মই চাইন নেমাৰোঁ বা মই থাম ইম্প্ৰেশ্যন টিপছ আহি মই নিদিওঁ ৰেজিষ্টাৰ অফ ভোটাৰ্ছত তেতিয়া কিন্তু তেওঁক ভোট দিবলৈ আপুনি পাৰ্মিশ্যন দিব নোৱাৰে তেতিয়া আপুনি কি কৰিব তেতিয়া আপুনি 17A যিটো এণ্ট্ৰি থাকিব তেওঁৰ নামত মানে তেওঁৰ সেইটো বাকচত তেতিয়া তাত আপুনি ৰিমাৰ্কছ কলমত ৰিফিউজ টু ভোট বুলি লিখি দিব ৰিফিউজ টু ভোট দ্য প্ৰিচাইডিং অফিচাৰ উইল হেভ টু চাইন বিল' ছাচ এণ্ট্ৰি তাৰপিছত এই কথাটোক ভেৰিফাই কৰিবলৈ প্ৰিচাইডিং অফিচাৰো তাত ছিগনেচাৰ মাৰিব লাগিব However, if an elector after his electoral roll number has been duly entered in column 2 of the register of voters in Form 17A and has put his signature or thumb impression as required under sub-rule 1 of Rule 49L, decides not to record his vote, a remark to this effect refused to vote left without voting shall be made against the said entry in Form 17A by you and the signature or thumb impression of the elector shall be obtained against such remarks. আৰু কেতিয়াবা এনেকুৱা পৰিস্থিতি হ'ব পাৰে যে ফাৰ্ষ্ট পুলিঙে পঠিয়াই দিলে ছেকেণ্ড পুলিঙত অহাৰ পিছত সব কাম ভালকৈ চলি আছিল কিন্তু যেতিয়াই তেওঁক ভোট দিবলৈ পঠাই দিয়া হ'ল তেতিয়া তেওঁ ক'লে যে মই ভোট নিদিওঁ মোৰ ভোট দিব মন নাই তেনেকুৱা খুব কম হয় কিন্তু হ'বও পাৰে কেতিয়াবা কোনো ব্যক্তি যদি মেণ্টেলি কিবা কাৰণত চাফাৰ কৰি আছে তেনে ব্যক্তি সেই কাৰ্য কৰিব পাৰে তেতিয়া আৰু বেলেগ ৰাস্তা নাই 17A যিটো ফৰ্ম থাকিব তাত আপোনালোকে ৰিফিউজ টু ভোট বা লেফ্ট উইথাউট ভোটিং বুলি লিখিব লাগিব খালি তেওঁৰ ছিগনেচাৰটো ল'বলৈ নেপাহৰিব সেইটো ল'বই In such case, it shall not be necessary to make any change in the serial number of the elector or of any succeeding elector in column 1 of the register of voters Form 17A. আৰু তেনে ক্ষেত্ৰত যদি তেনে কাৰ্য হয় তেনে ক্ষেত্ৰত কিন্তু চিৰিয়েল নাম্বাৰ অফ দ্য ইলেক্টৰ যিটো থাকিব
সেইটো কাট কুট কৰাৰ কোনো প্ৰয়োজন নাই। তাৰপিছত যিয়ে নেক্সট আহিব সেইটোৱে ভৰাই দিব। এয়া হৈছে ছেকেণ্ড পুলিঙৰ দায়িত্বৰ সবিশেষ। আশা কৰোঁ এই ভিডিঅ'ই আপোনালোকক উপকৃত কৰিব। ধন্যবাদ।